নমস্কাৰ সাকসেস পাথ অসম চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছো যোৱা ভিডিঅটোত মই আপোনালোকক পাৰ্চেন্টেজৰ তিনিটা ফৰ্মুলা শিকাইছিলো আৰু লগতে কেইটামান কোৱেশ্চন সলভ কৰাইছিলো আজিও মই আপোনালোকক কেইটামান কোৱেশ্চন সলভ কৰাম প্ৰথম কোৱেশ্চনটো চাওক আপোনালোকে ফাইন 15% অফ 300 300 ৰ 15% কিমান হয় হেইটো উলিয়াব দিছে সলিউশনটো তলত দি দিছো 15% মানে হল 15 divided by 100 আৰু of 300 মানে multiplied by 300 15 divided by 100 into 300 হলে answer to কিমান হ'ব 45 হ'ব second question to চাওক এতিয়া express 3/5 as a percentage এটা fraction দিয়া আছে 3/5 এইটো percentage ত express কৰিব দিছে solution to তলত দি দিছো কিবা এটা ফ্ৰেকশনক যদি পার্সেন্টেজলৈকে কনভার্ট কৰিব দিয়ে তেতিয়া হলে আমি সেই ফ্ৰেকশনটোক 100 এৰি মাল্টিপ্লাই কৰিব লাগিব 3/5 into 100 হলে আনসাৰটো কিমান হ'ব 60% থাৰ্ড কোৱেশ্চনটো আছে কনভার্ট 0.72 as a percentage এবাৰ ডেসিমেল এটা দিছে আৰু হেইটোক পার্সেন্টেজলৈকে কনভার্ট কৰিব দিছে এইবাৰো একেটাই কৰিব লাগিব ডেসিমেলটোক 100 এৰে মাল্টিপ্লাই কৰিব লাগিব 0.72 into 100 হলে আমাৰ আনসাৰটো কিমান হ'ব 72% fourth question to চাব এইবাৰ in a class of 50 students 60% are girls how many boys are there in the class এটা ক্লাছত টোটাল ষ্টুডেন্ট আছে 50 তাৰে 60% ছোৱালী এতিয়া সুধিছে সেই ক্লাছটোত লৰা কিমান আছে এতিয়া আপোনালোকে সলিউশনটো চাব ক্লাছটোত টোটাল 50 ষ্টুডেন্টস আছে তাৰে 60% ছোৱালী বুলি কৈছে যদি 60% ছোৱালী হয় তাৰে ৰিমেইনিং পাৰ্সেন্ট খিনি লৰা হ'ব সো আমি 100% ৰ পৰা 60% মাইনাস কৰিম তেতিয়া কিমান হ'ব 40% সো টোটাল 50 ষ্টুডেন্টৰ 60% ছোৱালী আৰু ৰিমেইনিং 40% টো লৰা হ'ব সো number of boys in the class 40% of 50 40 divided by 100 into 50 answer to 20 hobo fifth question to ase if a is 25% more than b then b is what percentage less than a to jodi b ke 25% বেছি হয় তেতিয়া হলে b to a ke কিমান percent কম এটো এতিয়া দেখাত এনেকুৱা লাগিব পাৰে যে a to jodi b ke 25% বেছি হয় তেতিয়া হলে b to a ke 75% কম কিন্তু এটো হেনেকুৱা নহয় এতিয়া সলিউশনটো চাব ফাৰ্ষ্টতে আমি বিগ 100 বুলি ধৰি লম তাৰ পিছত a টো যেহেতু b কে 25% বেছি সো a ৰ ভ্যালুটো 100 + 25 = 125 হ'ব তাৰ পিছত b টো a কে কিমান কম হেইটো উলিয়াবৰ কাৰণে ফাৰ্ষ্টে আমি a ৰ ভ্যালুটোৰ পৰা b ৰ ভ্যালুটো মাইনাস কৰিব লাগিব কৰি পেলাই হেইটোক আমি a ৰ ভ্যালুটো দি ডিভাইড কৰিব লাগিব যেহেতু আমাক a ৰ ওপৰত বেস কৰি হুদিছে মানে b টো a কে কিমান কম হেনেকি হুদিছে গটিকে a ৰ ভ্যালুটো দি এখিনি ডিভাইড কৰিব লাগিব আৰু আমাক যেহেতু পার্সেন্টেজ উলিয়াব দিছে সো 100 এৰে মাল্টিপ্লাই কৰিব লাগিব এখিনি কৰাৰ পিছত আমাৰ আনসাৰটো 20% ওলাব সো b টো a কে 20% কম আজিলৈ এখিনিয়ে কেইটামান প্ৰ্যাকটিস কোৱেশ্চন আৰু কেইটামান PYQ ৰ কোৱেশ্চন কম্বাইন কৰি এটা PDF ফাইল বনাই দিয়া আছে আপোনালোকে ডেসক্ৰিপচনত যাই ডাউনলোড কৰি ল'ব পাৰিব তাৰ পিছত কোৱেশ্চন কেটা সলভ কৰি আনসাৰ খিনি আমাক টেলিগ্ৰামত দিব পাৰিব টেলিগ্ৰামৰ চেনেলটোৰ লিংকটো ডেসক্ৰিপচনতে দি দিছো ধন্যবাদ